এছবিআইৰ এটা গ্ৰাহক সেৱা কেন্দ্ৰৰ পৰা গ্ৰাহকৰ 15 লাখ টকা হৰলুকি হোৱাৰ পিছতে চৰ্চালৈ আহিছে এই প্ৰশ্ন। এছবিআইৰ গ্ৰাহক সেৱা কেন্দ্ৰত গ্ৰাহকক প্ৰবঞ্চনা। বঙাইগাঁৱৰ বৰপথাৰত থকা এই গ্ৰাহক সেৱা কেন্দ্ৰটোত গ্ৰাহকৰ ধন লুটাৰ অভিযোগ উঠিছে খুদ পৰিচালক ৰফিকুল ইছলামৰ বিৰুদ্ধে। এই অভিযোগৰ পাছতে ৰফিকুলৰ পলায়নে অধিক ঘনীভূত কৰিছে ৰাইজৰ সন্দেহ। ৰফিকুলৰ বিৰুদ্ধে 15-20 লাখ টকা লুটাৰ অভিযোগ ভুক্তভোগীৰ। ইতিমধ্যে এছবিআইৰ বঙাইগাঁও শাখাই গ্ৰাহক সেৱা সিল কৰি অভিযুক্ত ৰফিকুল ইছলামৰ বিৰুদ্ধে আৰম্ভ কৰিছে তদন্ত। আনফালে হেৰুৱা ধন বিচাৰি অহা গ্ৰাহকৰ ভিৰ বাঢ়িছে সেৱা কেন্দ্ৰ সন্মুখত। বেংকত জমা থোৱা সাঁচতীয়া ধন উভতাই নোপোৱাৰ আশংকাত এতিয়া হাহাকাৰ লাগিছে গ্ৰাহকসকলৰ। বঙাইগাঁৱৰ প্ৰপানন্দ শৰ্মা, নিউজ 18, অসম নৰ্থ ইষ্ট। অসম আন্দোলনৰ নিৰ্যাতিতৰ দুখজনক কাহিনী। ভগ্ন জুপুৰিতে কটাইছে অসহায় জীৱন, চকুলুটুকি দিন অতিবাহিত কৰিছে বাক্সাৰ ৰামসাৰ মহিন্দ্ৰ ডেকাৰ পৰিয়ালে। চৰকাৰে পাহৰিলে অসম আন্দোলনৰ নিৰ্যাতিত পৰিয়ালক, পাহৰিলে সদৌ অসম ছাত্ৰ সন্থায়ো। অগপ বিজেপি মিত্ৰজোঁট চৰকাৰে দিয়া নিৰ্যাতিত পৰিয়ালক সংস্থাপনৰ প্ৰতিশ্ৰুতিও অসাৰ হৈ ৰল। নিৰ্যাতিতৰ প্ৰমাণ পত্ৰ বুকুত সাৱতি দিন কটাইছে বাক্সাৰ এটা পৰিয়ালে। অসম আন্দোলনৰ স্মৃতি বুকুত সাৱতি বাক্সাৰ ৰামসাৰ মহিন্দ্ৰ ডেকাৰ পৰিয়ালেইটো। অসম আন্দোলনৰ নিৰ্যাতিতৰ অন্যতম আছিল মহিন্দ্ৰ ডেকা। ডেকাৰ পৰিয়ালে বৰ্তমান এটা ভগ্ন জুপুৰিত কটাইছে দুৰ্বিষহ জীৱন। নলাৰ ওপৰত চাহৰ দোকান দি কোনোমতে পৰিয়াল পোহপাল দিছে মহিন্দ্ৰৰ পত্নীয়ে। আন্দোলনৰ সময়ত চৰকাৰী বাহিনীৰ নিৰ্যাতনৰ বলি হৈ পংকুত্বৰ জীৱন সাৱতি লৈছিল মহিন্দ্ৰ ডেকাই। পৰৱৰ্তী সময়ত ৰাজ্য চৰকাৰে সংস্থাপন দিব বুলি ঘোষণা কৰিছিল যদিও মহিন্দ্ৰৰ পৰিয়ালটোৱে আজিলৈকে নাপালে সংস্থাপন। লাভ কৰা নাই কোনো আৰ্থিক সাহায্য। শীঘ্ৰে পৰিয়ালটোৰ এজনক নিযুক্তি প্ৰদান নকৰিলে দিছপুৰ ৰাজগেটত নিৰ্যাতিতৰ প্ৰমাণ পত্ৰ জ্বলাই দিয়াৰ হুংকাৰ মহিন্দ্ৰৰ পত্নীৰ। আমি সৰ্বান্ন সোণালক আহ্বান কৰিছোঁ 10 তাৰিখৰ ভিতৰত যাতে আমাক সমস্থাপন দিয়ে, তাৰ কাৰণে সৰ্বান্ন সোণালক অনুৰোধ কৰিছোঁ। যদিহে সমস্থাপন নিদিয়ে, 10 তাৰিখৰ আগত যদি কোনো ৰিজাল্ট নেদে, 11 তাৰিখে আমি লাষ্ট গেটত অনশন ধৰ্মঘট কৰিম। তাতো যদি আমাক কোনো কথা নিদিয়ে, তেতিয়া লগে লগে এই DCT চাৰ্টিফিকেট, নিয়াসৰ চাৰ্টিফিকেট জ্বলাই দিম। পৰিয়ালটোৰ এই কৰুণ গাথা এতিয়া সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। ৰাইজৰ আশা এতিয়াও চৰকাৰে ল'ব এক উচিত পদক্ষেপ। মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। চাৰিকক চিটি 18 ঘূৰি আহিম পুনৰ এটা সৰু বিৰতিৰ পিছত। আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট।